Hello everyone and welcome to today's session. Welcome to today's class. স্বাগতম জনাইছো সকলোকে ADRE 24/7 Northeastৰ এই প্লেটফৰ্মটোলৈকে সকলোকে আপোনালোকৰ আজি আমাৰ এই ADRE Assam Police আৰু DME পৰীক্ষাৰ বাবে ইংৰাজী ক্লাছৰ লগত জড়িত হৈছে with me Shubham sir, your English faculty here on this platform. আজি এটা এনেকুৱা টপিকৰ বিষয় ডিসকাস কৰিবলৈ গৈছো যোনটো প্ৰিভিয়াস উইকত যেতিয়া আমি ক্লাसेस লৈ আছিলো এজন দুজনমান পাৰ্টিকুলাৰ ষ্টুডেন্টৰ পৰা এটো ৰিকুৱেষ্ট আহিছিল যে স্যাৰ কোৱেশ্চনছ কিছু আপুনি কৰাইছে যত adjectives আৰু adverbs word বিলাক আছে আৰু আপুনি আগতে adjective adverbs ৰ বিষয়ে পঢ়াইছিলে বাট কৰবাত মোৰ এতিয়াও কনফিউজন আছে এই adjectives বোৰ কেতিয়া এপ্লাই হয় adverbs বোৰ কেতিয়া এপ্লাই হয় আৰু দুইটাৰ মাজত পাৰ্থক্যটো বুজাত আৰু কোৱেশ্চনত এক্সামত যেতিয়া কোৱেশ্চন এটা আহে যেতিয়া অপচনছত দুইটা দিয়া থাকে মই আইডেন্টিফাই কৰাত অসুবিধা হয় যে adjective কোনটো হয় adverb কোনটো হয় আৰু সেই পৰিস্থিতিটোত সেই প্ৰদত্ত বাক্যটোত given sentence টো থাকে তাতে কোনটো এপ্লিকেবল হ'ব অপচনছৰ পৰা সিলেক্ট কৰোতে বাছনি কৰোতে বিকল্পৰ পৰা মোৰ অসুবিধা হয় সো এই এনেকুৱা ইস্যুজ বিলাক যদি আপুনিও সন্মুখীন হৈ আছে যে adjective আৰু adverbত আপোনাৰ কিবা এটা প্ৰবলেম ফেস হৈ আছে বা আপুনি কিবা কনসেপ্টত কনফিউজন পায় কনফিউজনৰ সন্মুখীন হয় তেনেকুৱা ক্ষেত্ৰত আজি এই ক্লাছটো আপোনালোকৰ কাৰণে বহুতো ষ্টুডেন্টৰ কাৰণে খুবেই দৰকাৰী হ'বলৈ গৈ আছে সো adjective adverbsৰ বিষয়ে আজি ভালেখিনি বস্তু চাম কোৱেশ্চন চাম যে এক্সামত কেনেকুৱা বিধৰ কোৱেশ্চনছ আহি আছে adjectives আৰু adverbs টপিকটোৰ বেসিছত এন্ড আমি এক্সাম বেস কিছুমান MCQ আজি চাবলৈ গৈ আছো দুইটা বিধৰ কোৱেশ্চনছ থাকিব adjectives adverbs লগতে মই আপোনালোকৰ লগত ডিসকাস কৰিম যে এই adjectives আৰু adverbsৰ কনসেপ্টবোৰ কি হয় কোনটো কোৱেশ্চনত কোনটো বিধৰ কনসেপ্ট এপ্লাই হৈ আছে সো আজি সন্ধিয়া বজাৰ 5টা বজাৰ আমাৰ যি এই ইংৰাজী ক্লাছ বুলক স্টাৰ্ট কৰো আজি ক্লাছটো প্ৰথমটো কোৱেশ্চনৰ পৰা স্টাৰ্ট কৰিছো লেটস টেক আ লুক এট দিস ওয়ান fill in the blanks হিচাপে দিছে ইয়াতে এটা ঠাইত খালি ঠাই এটা পূৰণ কৰিবলৈ দিয়া আছে বাক্যটোত পঢ়িছা বাক্যটো কেনেকুৱা the Mediterranean Sea which means in the midst of lands in Latin is the world's dash inland sea and surrounded by Europe, Asia and Africa. ইয়াতে মেডিটেৰেনিয়ান সাগৰখনৰ বিষয়ে কথা কৈছে আৰু ইয়াতে কোৱা হৈছে মেডিটেৰেনিয়ান সি টুৰ ল্যাটিন অৰ্থটো হৈছে মেডিটেৰেনিয়ান বুলি যেটা কোৱা হয় যে বহুতো ল্যান্ডৰ মাজত এটা সাগৰ চাৰিও পিনৰ পৰা তাৰ মানে মাটিৰে আগৰি ৰখা এটা সাগৰ সো it is the world's dash inland sea ইয়াতে আমাক এটা word লাগে যে পৃথিৱীৰ larger as large largest the largest কি লিখিম inland sea হিচাপে পৃথিৱীৰ কি হয় larger as large inland sea and surrounded by Europe, Asia and Africa তাৰ মানে is in the midst of lands বুলি কৈছে lands কেটা কি হয় আমাৰ মেপত চাব গলে geographically the lands that surround this sea are the continents of Europe, Asia and Africa so therefore students now you tell me ইয়াতে best word কোনটো এপ্লিকেবল হ'ব আৰু তাৰ লগতে মোক কোনবা এটো কো পাৰিবনে যে ইয়াতে তাৰ মানে আমি কি word এপ্লাই কৰিব বিচাৰি আছো কি বিধৰ শব্দ adjective নহলে adverb আজি আমি দুটা বস্তুৰ ভিতৰতে চাম adjective নহলে adverb শব্দবোৰ যোনবোৰ আজি ইউজ কৰিম আমি কোৱেশ্চনছ বিলাকত আনসাৰছ বিলাক দিবলে হয়তো হেবোৰ adjectives হ'ব নহলে adverbs হ'ব সো ইয়াতে আপুনি মোক কক যে আমি কি এপ্লাই কৰিব ট্ৰাই কৰিম এইটো কোৱেশ্চনত এইটো সেন্টেন্সত adjective এটা এপ্লিকেবল হ'ব নে adverb এটা প্ৰযোজ্য হ'ব কোনটো প্ৰযোজ্য শব্দ হ'ব এটা adjective নে adverb you tell me राहुल हिंदी में भी समझा देता हूं देखो यहां पे बोला ऐसे बोला गया है कि ये मेडिटेरेनियन सी के बारे में बात कर रहा है ये सेंटेंस है ना तो यहां पे देख लो यहां पे ये एक ब्लैंक स्पेस दिया गया है इट इज द वर्ल्ड्स डैश इनलैंड सी बोला है राइट इनलैंड सी में दुनिया में सबसे क्या है लार्जर एज लार्ज लार्जेस्ट द लार्जर द लार्जेस्ट कौन सा बोलेंगे वो पूछा है अभी मैंने सवाल ये पूछा है आपको यहां से तो करेक्ट आंसर बोलो ही मेरे को ये भी बताओ कि ये जो हम यहाँ पे वर्ड यूज करने वाले यहाँ पे एडजेक्टिव अप्लाई करने वाले या एडवर्ब अप्लाई करने वाले क्या अप्लाई करेंगे यहाँ पे व्हाट इज द वर्ड दैट वी आर गोइंग टू अप्लाई हियर एडजेक्टिव या फिर एडवर्ब क्या अप्लाई होगा यहाँ पे आप बताओ अपने कॉन्सेप्ट के बेसिस पे बताओ जो कॉन्सेप्ट आपको पता है या फिर नहीं भी पता है गैस करना चाहते हो गैस करके भी बताओ अनिंदिता इज गोइंग फॉर एडजेक्टिव अनिंदिता इज सेइंग कि यहाँ पे एडजेक्टिव अप्लाई होगा अनिंदिता কৈছে ইয়াতে এটা বিশেষণীয় শব্দ এটা ব্যৱহাৰ কৰিব লাগিব বাকি কেজনে কি কব What is the correct answer? C ko aise konoba BK is also saying adjective and the answer they are going for is C that is largest. Yes, correct answer here will be C largest. Why? Because the word the has already been used here. The world's largest. The world's largest, tallest, strongest, shortest जो भी बोलना चाहो द अगर यहां पे लिख लिया है यहां पे যদি द बोली स्पेसिफाई कर दिसे पृथ्वीर आटाइतকৈ
পৃথিৱীৰ আটাইতকৈ ধনী, পৃথিৱীৰ আটাইতকৈ দীঘল, পৃথিৱীৰ আটাইতকৈ চুটি, পৃথিৱীৰ আটাইতকৈ ওখ, পৃথিৱীৰ আটাইতকৈ ডাঙৰ, যি ক'ব বিচাৰে, ৰাইট? আটাইতকৈ, দ্য ৱৰ্ল্ডছ, ইয়াতে আমি লিখি আছো লাৰ্জেষ্ট, এনেকৈ লিখিম। কিন্তু এট দ্য চেম টাইম মই যদি সেন্টেন্সটো এনেকৈ লিখি উল্টাকে লিখিলো হয় যে দ্য লাৰ্জেষ্ট inland sea in the world, একেটা বস্তুৱে লিখিছো চাওক, জাস্ট সেন্টেন্সটো যদি মই বেলেগকে লিখিলো হেতেন, the world's largest inland sea নিলিখি the largest inland sea in the world লিখিলো হেতেন, তেনেহলে the largest লিখিব লগিয়া হল হেতেন। তেতিয়া এনেকে লিখিব নোৱাৰে is largest inland sea in the world, largest যদি লিখিছে superlative degree of adjective use হৈছে তাৰ মানে, right? large, larger, largest, क्लियर? वहां पे द लिखना पड़ेगा, द लार्जेस्ट। लेकिन अगर द वर्ल्ड्स बोल लिया है एपोस्ट्रोफी एस देके, तब वापस से और द नहीं लिखना है, फिर वापस से द नहीं लिखना है, ठीक है? फिर डायरेक्ट लिखो द वर्ल्ड्स लार्जेस्ट, द वर्ल्ड्स स्ट्रॉन्गेस्ट, द वर्ल्ड्स टॉलेस्ट। क्लियर? अंडरस्टूड? सो नेक्स्ट क्वेश्चन, क्वेश्चन नंबर 2, हियर द आंसर इज सी। नंबर 2, टेक अ लुक एट दिस। डैश यू शाउट एट योर चिल्ड्रन, डैश यू विल, डैश दे विल इग्नोर इट। ये वाला क्वेश्चन सॉल्व कर लो, फिर मैं एक कॉन्सेप्ट समझाऊंगा फॉर दोज पीपल যোনে এডজেক্টিভ এডভাৰ্বৰ বিষয়ে একোৱে নাজানে, তেওঁলোকৰ কাৰণে মই বুজাই দিছো এডজেক্টিভ এডভাৰ্ব কেতিয়া কোনটো এপ্লিকেবল হয়, একদম সিম্পলকে বুজাই দিম, একদম ইজিলি বুজি পাই যাব আপোনালোক সকলোৱে। এই কোৱেশ্চনটো সলভ কৰি লওক, দেন মই সেইটো ডিসকাস কৰি আছো। Midlin, let's see which concept are you going for. The is used for noun and to help noun adjective की जरूरत है maybe. You are saying yes, kind of, Midlin. The is being used for the noun, yes, because you are saying worlds, na, पूरे दुनिया का, the worlds, and you are specifying the superlative degree, the world's largest, ठीक है? তাৰ মানে আমি যদি এনেকে কওঁ গোটেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ ইনল্যান্ড সি মেডিটেৰেনিয়ান সি হয়, গোটেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ, অসমীয়াত যদি আমি আটাইতকৈ বুলি কওঁ, हिंदी में जब हम बोलने जाते हैं सबसे बड़ा या सबसे बोल के जब कंपैरिजन बोलते हो ना, that means you are comparing with everything in that category. Out of all inland seas, the largest one is the Mediterranean Sea. Understand? So তেনেকে চাবলৈ গলে আপুনি যদি পৃথিৱীৰ বুলি কইলো বিচাৰিছে গোটেই পৃথিৱীৰ আটাইতকৈ या दुनिया में सबसे बड़ा ऐसे बोलना चाहते हो ना, then you are saying the world's largest. Yes, it is the largest, it is the world's largest. Therefore the world's largest ऐसे लिखा जाता है स्ट्रक्चर में, ठीक है? वहां पे द वर्ल्ड्स, द लार्जेस्ट, दो बार द नहीं लिखोगे ना। क्लियर? You can write world's strongest, world's largest, ठीक है? There is a competition called Commerce World's Strongest Man. Okay, there is this federation called Commerce and they have this, ये आप इंटरनेट पे टाइप करके देखो, यूट्यूब वगैरह पे वीडियोस देखने को मिलेंगे, वहां पे बहुत ताकत के बेसिस पे बहुत सारे टास्क्स दिए जाते हैं। इट इज द वर्ल्ड स्ट्रॉन्गेस्ट मैन कंपटीशन। सी हियर द नेम इज रिटन लाइक दिस, वर्ल्ड स्ट्रॉन्गेस्ट मैन या फिर वर्ल्ड स्ट्रॉन्गेस्ट मैन, ठीक है? वन पर्सन आउट ऑफ द एंटायर कंपटीशन विल विन दिस टाइटल। सो हियर दे डू नॉट राइट द वर्ल्ड स्ट्रॉन्गेस्ट मैन। व्हाई? Because they are not writing a sentence, they are writing the name of a show or the name of a competition. Here they can name it however they want because this is ultimately a phrase. এইটো এটা বাক্যাংশহে হয়, show এখনৰ নাম বা কম্পিটিশন এটাৰ নাম, এইটো এটা সম্পূৰ্ণ বাক্য গঠন কৰা নাই তেওঁলোকে, ইংৰাজীত এটা বাক্য ক'বলৈ যোৱা নাই। এনেকুৱা ক্ষেত্ৰত এটা কম্পিটিশন, পৃথিৱীৰ আটাইতকৈ শক্তিশালী মানুহ, world strongest man, তেতিয়া the world strongest man নিলিখিলে হয় তেতিয়া। বা যদি আপুনি সেন্টেন্সত কৈ আছে তেতিয়া আপুনি ক'ব লাগিব, আপুনি দ লিখি পেলাই ক'ব লাগিব, ৰাইট? এডি হল ইজ দ ষ্ট্ৰংগেষ্ট মেন ইন দ ৱৰ্ল্ড, এনেকৈ আপুনি ক'ব লাগিব, ৰাইট? চ' তেতিয়া সেন্টেন্সত ক'লে দ লিখিবই লাগিব, তেতিয়া গ্ৰামেটিকেল এৰৰ হ'ব নিলিখিলে। ক্লিয়াৰ? চ' ডোন্ট কনফিউজ এছ ছাৰ, কেতিয়াবা দ নিলিখাকে লিখাও দেখা পাইছো, ফ্ৰেজেছত লিখে, সেন্টেন্সেছত নহয়। হিয়াৰ দ্য আনসাৰ ইজ মেনি অফ ইউ আৰ গোয়িং ফৰ এ, more you shout at your children, more they will ignore it. Okay. Many of you are going for E as well. The more you shout at your children, the more they will ignore it. See, A2 situation of we won't go for A. ठीक है? Sort of A के लिए नहीं जाएंगे, और किसी ने A बोला है? नहीं, A, most of the rest are going for E. So, correct answer here will be E. Okay. Kamakhya is saying sound com.
Anybody else facing any sound issues? Kindly let me know. Otherwise, मेरे को पता चलेगा कि ये किसी student के end पे ये मेरे end पे नहीं है. And if many of you are facing sound issues, that means I'll have to check on my end. वरना मेरे end पे सब ठीक दिखा रहा है. एक बार confirmation दे देना kindly. So यहाँ पे answer होगा the more both hands पे. The more you shout at your children, the more they will ignore it. Why are we writing the? Why are we writing the here? Because I want to establish that situation, the situation in which you shout more at your children, it will result in them not obeying you or not listening to you even more, because they'll be like, this person has lost control, or this person is now just shouting, not making sense, so the child will not listen. For them it will become something that they are used to. Parents always shout, right? So you are trying to suggest that particular situation. The more you shout at your children, the more you are specifying all those instances when you are shouting more at your children. মানে প্ৰত্যেকটো এনেকুৱা ইনসিডেন্ট যেতিয়া আপুনি লৰা ছোৱালীৰ ওপৰত চিঞৰ বাখৰ কৰি আছে, সেই প্ৰত্যেকটো সিচুৱেশন এড আপ হৈ পেলাই সেই গুটেইকেইটাৰ বিষয়ে একেলগে একগোট কৰি পেলাই কৈ আছো, সেই গুটেইকেইটা সিচুৱেশন যেতিয়া আপুনি কৰিব, যিমানবাৰ আপুনি কৰিছে সিমানখিনি ইহতৰো শুনা ডিসিপ্লিনটো কমি যাব, আপোনাৰ কথা শুনা ডিসিপ্লিনটো কমি যাব. Clear? The more you shout at your children, the more they will ignore it. Clear? So এনেকুৱা situation সদায় the বুলি লিখি লব. ঠিক আছে? The faster you run, the sooner you will reach your destination. Sentences like this. Let's take, for example, some other examples as well. The sooner we leave, the faster we will arrive. Clear? এনেকুৱা ধৰণৰ সিচুৱেশনত আমি the বুলি কওঁ. Okay? এইটো কৰিলে এইটো হ'ব, এনেকুৱাকৈ যদি ক'ব বিচাৰিছো, right? তেনেকে যেতিয়া আমি স্ট্ৰাকচাৰ কৰো সেন্টেন্সবোৰ সদায় the লিখি পেলাই কম. অকল এইটো কৈ দিও sooner we leave, sooner we will arrive. No, the sooner we leave, the sooner we will arrive. Okay? the বুলি ক'ব. এনেকে যেতিয়া আপুনি এইটো কৰিলে এইটো হ'ব টাইপ সিচুৱেশনস বিলাক হয়, ये करने से ये होगा टाइप सेंटेंसेस जब स्ट्रक्चर करोगे वहां पे the लिख के करो. The more you shout at your children, ये जितना करोगे the more they will ignore it. ये उतना ही ज्यादा होगा. Understood? So the answer here is E. Now মই কৈ আছিলো আপোনালোকক যে I will talk about the difference between adjectives and adverbs. Now ধ্যান से सुनो सभी बच्चे, ध्यान से सुनो. সকলোৱে মনোযোগ দি শুনক. যেতিয়া মই adjective আৰু adverb কওঁ, for those of you who have any confusion, any doubts regarding which to use when do we use adjectives, when do we use adverbs, understand this simple concept. Many of you will know, those of you who have been joining me in my classes, you will know this. For anyone who forgot this or anyone who doesn't know this, seek lo. In English, we have certain words we call nouns. What are nouns? These are naming words, right? Naming words such as, my name is Shubham, right? My name is Shubham Das, right? So, that is my name. That is a noun. You have a name of yourself. आप लोग सबका एक एक नाम है ना? आप लोगों का नाम एक एक नाउन है. किसी जगह का नाम बोलोगे, पेरिस, स्वीडन, नॉर्वे, फिनलैंड, डेनमार्क, जापान, चाइना, राइट? क्यूबा, टेक एनी प्लेस, इंडिया, गुवाहाटी, राइट? टेक एनी प्लेस, दिल्ली, मुंबई, ये सब क्या है? These are nouns. Now take some other examples, not such specific proper nouns that you are naming a particular person or a particular place. Take some other words. Say for example, man, woman, child. What are these? These are common nouns, but they are ultimately nouns. Why? Because we are naming something. कि ये लड़का है, वो लड़की है, right? ये बच्चा है ना? Dog, cat, right? Lizard. These are all nouns. Yes or no? Clear? Now, you can have collective nouns as well. झुंड का एक नाम दे सकते हो. এটা গুটৰ এটা নাম দিব পাৰো আমি. যেনেকে আমি ক'ব পাৰো, say for example, a herd of cattle. এক গুটে গাই গৰুখিনিক আমি একেলগে এটা herd বুলি ক'লো ইংৰাজীত, right? A flock of birds. চৰাইৰ এটা গ্ৰুপক আমি flock বুলি ক'লো. The word flock itself is a noun. So we have all of these nouns. Now nouns বিলাকক আমি সদায় সদায় বাৰে বাৰে আপুনি এটা সেন্টেন্সত যদি প্ৰত্যেকবাৰ এটা নাউন কৈ থাকিব লাগে অসুবিধা হ'ব পাৰে. যে say for example, my name is Shubham. Shubham teaches English. Shubham takes classes at 5 p.m. কেইবাৰ Shubham কম? You can say his name is Shubham. He teaches us English. He takes classes at 5 p.m. So instead of saying Shubham every time, you can refer to me as he using a pronoun. So nouns and the related word which are pronouns, right? He, she, they, them, right? It. These are all pronouns. Now, replacements for naming words. Basically, these are replacements for naming words, right?
Now, if you are using any word to describe these two, nouns বা pronouns যদি আপুনি describe কৰিবলৈ বা define কৰিবলৈ কিবা এটা শব্দ ব্যৱহাৰ কৰি আছে, যে এটা বিশিষ্ট বুজাব বিচাৰিছে, right? যেনেকে আপুনি ক'ব পাৰে, Shubham is an English teacher. Shubham is a teacher. Teacher is also a noun. শিক্ষক কি অকল মই আছো নেকি? আৰু আছে। শিক্ষক আৰু আছে। So, শিক্ষক বুলি ক'লে সেইটো এটা noun হৈ যায়। পঢ়ুৱা মানুহ এজনক আমি শিক্ষক বুলি নামাকৰণ দিওঁ। Teacher বুলি নামাকৰণ কৰোঁ। Teacher is a noun. Specify কৰিছে। বিশিষ্টটো বুজাইছে কিহৰ টিচাৰ কোনটো সাবজেক্টৰ টিচাৰ ইংলিশ টিচাৰ সো ইউ আৰ ইউজিং দ্য ৱৰ্ড ইংলিশ yes which is also a noun ভাষাটোৰ নাম ইংলিশ হয় but when you are specifying the word teacher আৰু হেতু বিশিষ্ট বুজাইছে কিহৰ টিচাৰ ইংলিশৰ টিচাৰ there you are using the word english not just as a noun but it is being used as an adjective এটা বিশিষ্ট বুজোৱা শব্দ হিচাপে বিশেষণীয় শব্দ বিশেষণীয় শব্দ या फिर बोल सकते हो adjective so therefore remember whenever you are describing nouns or pronouns, you are using an adjective. Common examples of adjective: tall, fast, smart, intelligent, beautiful, right? Dull, interesting, exciting. These are all adjectives. You are describing a situation can be described as dull, boring, or on the other side, you can describe it as fun, entertaining, interesting situation. Situation is a noun. Interesting situation, fun situation, dull situation, boring situation, right? The word interesting, dull, all of these words are adjectives. You can describe a person tall, short, fat, thin, right? Lean, yes or no? Smart, intelligent. You can use all of these words to describe a person. Person is a noun. Person word के लिए ये सब adjectives use कर सकते हो. Powerful, successful, yes, correct. है ना? Big, happy, correct. All of those examples that you're coming up with. These are all adjectives which are describing what? You are not describing an action, not a verb. You are not describing another adjective. You are describing a noun or a pronoun. Clear? So, অকল নাম আৰু সৰ্বনাম শব্দক যেতিয়া আপুনি describe কৰিবলৈ এটা word use কৰিছে, হেতুক adjective কয় বুলি চিনাক্তকৰণ কৰি ল'ব পাৰিব। আপুনি sentence-ত চাব পাৰিব। Sentence-ত যদি মই এটা noun বা pronoun শব্দক describe কৰি আছো, that means মই যোনটো word use কৰিছো, হেতু adverb নহয়, হেতু adjective হয়। Next question to চাই লওঁ, তাৰপিছত adverb টো আমি এনেকৈ চাই ল'ম। Adverb টোৰ difference টো কি হেতু চাই ল'ম ইয়াতে। Question number 3 টো চাই লওঁ। The new language school has a dash exam pass rate than the other schools in the area. The new language school has a dash exam pass rate than the other schools in the area. Has a so high, has a higher, has a the highest, has a high, has a highest. Kuntu likhim yate. Which word will be the correct word to use here? Those of you watching the session, if you have not hit the like button yet, like button daba dena, like button ko smash kar do. Destroy that like button, basically. And if you haven't shared the session, kindly do share the session in your groups. Moi amar Telegram group to share kori asu, june june amar Telegram group to join kora na itiale. Telegram group link to dia thakibo ei video to tolot in the comment section. I will pin it in the comment section. So definitely join us in the Telegram group as well. Many of you going for higher, yes. There is this band called Creed, which has recently reunited after a long, long time, and they have this absolutely beautiful song, beautiful and popular song called Higher. So yes, yato hey word to fit hoise. So the new language school has a yata eta bostu sauk. We are going to talk about this exam pass rate, right? Exam pass rate to kotha kom. Exam pass rate to ki bostu hoy? এটু কিবা ক্রিয়া শব্দ নেকি এটু কিবা বিশিষ্ট বুজোৱা বিশেষণীয় শব্দ নেকি নহয় এটু এটা নামাকৰণ কৰা শব্দ হয় যে পাস ৰেটৰ কথা কৈছো এক্সামৰ পাস ৰেটটো এক্সামৰ যোনটো ৰেটত মানুহ পাস কৰে হেতুক নামাকৰণ কৰিলে হেতুক এক্সাম পাস ৰেট বুলি কম নাও এইটো বিশিষ্ট বুজাবলৈ গলে মই adjective এটা ইউজ কৰিব লাগিব ফাৰ্স্ট বস্তু এটো গম পালো যে ফাৰ্স্ট আই আন্ডাৰস্ট্যান্ড আই হ্যাভ টু ইউজ এন adjective নাও মই এই নতুন ল্যাঙ্গুৱেজ স্কুলখন ভাষা শিকোৱাই নতুন স্কুলখনৰ কম্পেৰিজন কৰিছো কিহৰ লগত with other schools in the area হে একে অঞ্চলটোত থকা অন্য স্কুলৰ লগত আন স্কুলৰ লগত মই তাৰ তুলনা কৰিছো কম্পেৰিজন কৰি পেলাই এক্সাম পাস ৰেটটোৰ তুলনা এটা কৰি পেলাই কথাখাৰ কৈছো যে এটা বেসিস লৈছো যে এক্সাম পাস ৰেটটো কেনেকৈ এইকিখন স্কুলৰ এইটোৰ ভিত্তিত মই তুলনা কৰিছো কিহৰ মাজত এইখন স্কুল নতুন যোনখন ল্যাঙ্গুৱেজ স্কুল আছে তাৰ comparison কৰিছো exam rate basisot exam pass rate basisot kihor logot baki schools khinir logot so therefore I am comparing comparison kori asu aru comparison jodi korisu
মই adjectiveৰ যে degrees থাকে, we have 3 degrees of adjectives. See, positive, comparative, and superlative বুলি কয়. এইকেইটা নাম হৈছে আমাৰ adjectivesৰ degrees বিলাকৰ. মই কোনটো degree use কৰিম compare কৰিলে? Obviously, the name itself tells me comparative degree to use কৰিম. So, we are comparing on the basis of high, right? যে বস্তুটো high হয় নে নহয়. So, মই high বুলি ক'লে it is an adjective, positive degree. যে অকল বস্তু এটা high বুলি ক'ব যাওঁ যদি. Right? There is a high chance, there is a high probability that it will rain. Probability to high. Comparison কৰা নাই. Just কৈছো probability to কেনেকুৱা? Probability to বিশিষ্ট বুজাইছো high probability. উচ্চ এটা সম্ভাৱনা আছে. Positive degree use হৈছে. Simple degree বুলিও কয় সেইকাৰণে এইটো. Positive degree বা simple degree একো comparison হোৱা নাই। এতিয়া যদি দুটা বস্তুৰ মাজত মই তুলনা কৰোঁ, যেনেকৈ ইয়াতে স্কুলখনৰ comparison কৰিছোঁ, বাকী স্কুলৰ লগত on the basis of the exam pass rate. Comparison কৰিলে মই comparative degree ক'ব লাগিব. Higher comparative degree কি হ'ব? Higher. There is a higher probability that it will rain today than there was yesterday. যোৱাকালি যিমান সম্ভাৱনা আছিলে, আজি বেছি সম্ভাৱনা আছে বৰষুণ দিয়াৰ. There is a higher probability that it will rain today than tomorrow. কালি যিমান অহাকালি যিমান সম্ভাৱনা আছে বৰষুণ দিয়া, আজি বেছি সম্ভাৱনা আছে. Clear? Comparison কৰি আছো, higher. Superlative যদি গুচি যাও, তেতিয়া কি হ'ব? The highest probability of rainfall during the year is in the month of July. এনেকৈ যদি কৈছো. জুলাইৰ মাহত আটাইতকৈ বেছি সম্ভাৱনা থাকে যে বৰষুণ আহিব. গোটেই বছৰটো যদি বৰষুণ অহাও নাই, সম্ভাৱনা হিচাপে যদি চাবলৈ যাও, সম্ভাৱনা আছে যে জুলাইত আহিব বৰষুণ. Right? গোটেই বছৰটো 12 মাহৰ মাজত তুলনা কৰি পেলাই কৈছো ইয়াৰ তাত এই হাই probability of rain quality আটাইতকৈ বেছি ইয়াৰ তাত আছে, জুলাই মাহৰ তাত আছে. Clear? So these are the degrees of adjectives. So কোনটো degree কেতিয়া use কৰিব লাগিব এইটো জনাটো বহুত দৰকাৰী. একো তুলনা কৰা নাই, just existence of a quality কৈছে যে এই qualityটো ইয়াৰ তাত exist কৰে. Positive degree use কৰক. দুটা বস্তুৰ মাজত comparison কৰিছে, ইয়াতে যেনেকৈ comparison কৰিছো কিবা এটা বেচিছৰ ওপৰত. Comparative degree টো লিখিম. আটাইতকৈ বেছি বা আটাইতকৈ কম বুলি ক'ব বিচাৰিছে ডিগ্ৰীটো. কোনবা এটা বস্তুৰ ক'ব বিচাৰিছে ইয়াৰ তাত এই কোৱালিটিটো আটাইতকৈ বেছি ডিগ্ৰীত আছে বা আটাইতকৈ কম ডিগ্ৰীত আছে, সবৰে মাজত কম্পেয়াৰ কৰি চালে, তেতিয়া সুপাৰলেটিভ ডিগ্ৰী কম. হি ইজ দ্য ৱৰ্ষ্ট ষ্টুডেণ্ট ইন দ্য ক্লাছ. গোটেই ক্লাছটোত যিমান ষ্টুডেণ্ট আছে তাৰ মাজতো আৰু বেলেগ বেয়া ষ্টুডেণ্টো থাকিব পাৰে, কিন্তু বেয়াৰ ক্ষেত্ৰত যদি তুলনা কৰিছা সবতকৈ বেয়া আটাইতকৈ ৱৰ্ষ্ট কোন হয়? এই ষ্টুডেণ্টজন. शी ইজ দ্য বেষ্ট ষ্টুডেণ্ট ইন দ্য ক্লাছ. আৰু ভাল ষ্টুডেণ্ট আছে ক্লাছত, কিন্তু ভালৰ ক্ষেত্ৰত যদি তুলনা কৰিছা সকলোৰে মাজত আটাইতকৈ ভাল এই ষ্টুডেণ্ট গৰাকী. সো বেষ্ট, ৱৰ্ষ্ট, দিজ আৰ সুপাৰলেটিভ. ক্লিয়াৰ? So this is the concept of degrees of adjectives. ইয়াতে আমি কোনটো ইউজ কৰিম? Comparison কৰিছো. Has a কৈছো, the কোৱা নাই. So has a higher exam pass rate than the other schools in the area. Clear? Comparison কৰিলে মনত ৰাখিব, the লিখিলে superlative degree টো আহে. The highest, the strongest. লিখি পেলাই লিখিব নোৱাৰে. ইয়াতে লিখিছে মানে this is a clue যে ইয়াতে আমি superlative লিখিব নোৱাৰো, highest কতো লিখিব নোৱাৰো ইয়াতে. ঠিক বুজি পাইছে? লিখি পেলাই high নিলিখো, high লিখিম যদি ইয়াতে comparison নহলহেঁতেন, then word টো যদি নাহিলহেঁতেন. then word টো আহিছে কাৰণে এইটো এটা clue যে ইয়াতে comparative degree use হ'ব লাগিব. So high নাহিব, highest নাহিব, থাকিল কি? higher. B টোৱে correct answer. Clear? Question number 4. This machine is dash off the two models in the shop, so you should buy that one. बताओ यहाँ पे क्या आंसर लिखा जाए? This machine is dash off the two models in the shop, so you should buy that one. More modern of the two, the most modern of the two, one of the most modern of the two models, as modern as of the two models, the more modern of the two models. কি লিখিম?
Mandira is going for the more modern. Okay. Rest, more modern. All right. Correct answer here will be অকল modern কলে নহব ঠিক আছে more modern is modern বুলি কলে ভুল হ'ব ইয়াতে we have to say is the more modern of the two যেতিয়া দুটাৰ মাজত এনেকৈ comparison কৰা হয় চাওক এই দুটাৰ মাজত ই বেছি modern মডেলটো হয় the more modern of the two এনেকৈ যেতিয়া of the two বুলি লিখিব remember আপুনি যিয়ে নিলিখে modernity বেসিসতে comparison কৰি আছে বা কিবা বেলেগ quality বেসিসতে comparison কৰি আছে ultimately qualities no এইবোৰ modern adjectives are basically qualities right modern কক fast কক strong কক these are qualities আৰু comparison কৰিলে comparative degree আহিব more modern যেনেকৈ লিখিছো দুটাৰ মাজত comparison হৈছে কাৰণে more modern কিন্তু sentence টো structure টো চাব sentence টো structure টো যদি এনেকুৱা of the two বুলি লিখিছো this one is the more modern of the two এনেকৈ লিখা যাব this one is more modern of the two বুলি লিখিলে incomplete hobo sentence we need the word the in this situation the likhisu bule je ate the most modern likhi dim logalog superlative jam the ase boli henekwa nohoy right this machine is the most modern one enege likhi thoi dibo paru ta mane jiman bur machine ase tar bhitor ataitko modern etu machine kintu moi of the two likhisu ta mane dutar majotei tulona hoise sobore majot ataitko modern boli koi dia na yak dutar majot tulona kori yatke ই বেছি modern বুলি এনেকে কৈছো এনেকুৱা ক্ষেত্ৰত of the two বুলি যেতিয়া লিখিম the more modern of the two the stronger of the two কাৰণ modern to stronger কলে আকৌ the more stronger লিখিব লাগে কাৰণ stronger already comparative degree আছে তাতে আকৌ the more stronger কব নাযায় more to use কৰিছো এটো কাৰণে কাৰণ modern word টোৰ moderner বুলি একো version নাই er লগাই দি লাষ্টত মই ইয়াতে moderner বুলি comparative degree বনাব নোৱাৰো এনেকুৱা wordsত more লিখিলো হয় more modern clear so মনত ৰাখিব adjectives or সব adjective যে আপুনি fast লিখিছে কাৰণে যে faster লিখিব পাৰিছে সেই বুলিয়ে যে আপুনি modern লিখি পেলাই যে moderner লিখি দিব পাৰিব হেনেকুৱা কথা নহয় moderner বুলি ইংৰাজীত শব্দ নাই সো ইয়াতে মই comparative degree টো কেনেকৈ বনাও ইয়াতে মই more বুলি লিখিলো more modern clear ঠিক তেনে superlative degree fast faster next to কি আহিব next to আহিব ইয়াতে fastest faster কাৰণে মোৰ তাত fastest বুলি শব্দ এটা আছে est লগাই দিলে লাষ্টত ওলাই যায় ইয়াতে er লগাই দিলে suffix টো মোৰ comparative degree টো ওলাই যায় superlative degree টো ওলাই যায় modernৰ ক্ষেত্ৰত মই কিন্তু more লিখিব লগা হৈছে comparative degree টো বনাবলে superlative degree টো বনাবলে more পিছত next কি most so most modern এনেকৈ লিখিব লাগিব superlative degree টো ওলাবলে এই ডিগ্ৰী টো ট্ৰান্সফৰ্ম কৰোতে মনত ৰাখিব সব ওয়াৰ্ডছতে আপুনি er বা est লগাই দিব নোৱাৰে some words you will need to add more বা most as a prefix clear so ইয়াতে আনসাৰ হ'ব the more modern because of the two লিখা আছে এটো এক্সাম্পল মনত ৰাখিব question number 5 the essay is dash good more good very good most good much good now কি আনসাৰ হ'ব ইয়াতে what is the answer here batao yes samima dhrishmita mandira karnendu batao borkha midlin रेशमा मंदिरा बताओ सभी लोग आंसर्स लकी बीके बताओ दीपज्योति डिंपल बर्णाली मोपी अंकुर कॉक आंसर की होबो सबरे पर आंसर लगे एकेडमिक प्लैनेट यस गोइंग फॉर बी सिंपल आंसर याते एकदम सिंपल आंसर अनिंदिता यस दिस इज वन ऑफ द सिंपलेस्ट क्वेश्चंस राइट सी दिस एसे इज আমি হোৰ পৰাই দেখি আছো আমাক ডাঙৰ মানুহ বিলাকে আপুনি কিবা এটা যদি ধুনিয়াকে আকিছে ধুনিয়াকে বনাইছে ধুনিয়াকে লিখিছে বা আপুনি এক্সাম ভাল কৰিছে আপোনাক ভেৰি গুড বুলি কয় সো এটো শুনি শুনি আমি জানো ইয়াতে কি আহিব the word very the essay is very good আপুনি যদি ইংলিশত বহুত পাৰ্গত নহয় তথাপি আপুনি এটো জানিব যে গুডৰ লগত ভেৰি গুড বুলি কয় কিয় কয় আৰু এটো কি শব্দ হয় what is this word very আজি এতিয়া মই হেতু সুধিছো what is this word very which part of speech does it belong to এটো কি শব্দ হয় noun pronoun preposition adjective adverb conjunction ki hoy to very what word is this which family does it belong to the word very hor pro huni aisu very good very bad janu ebur very word to hoy ki
What is its function in this sentence? A sentence would function to give a word to very. So basically, the word very is an adverb. It is not an adjective, Mandira. Okay, it is adjective no hoy. Junai bhabi ase etu adjective hoy. Ekdom mon di sao. Etu adjective no hoy, etu eta adverb hoy. This is an adverb. Kyo hoy hetu bujok etia. Etia bujok kyo etu adverb hoy. Kenekoi okol adverb hoy boli jani thobo koa nai mukhosto kori. Kyo adverb hoy hetu bujok. Maximum of you are saying adjective, no hoy adjective. It's not an adjective, it's an adverb. See why it is an adverb. Ei bostu to eta bujaisu. Bhal kotha apnoke je adjective boli bhabi pele koise je sir etu adjective boli bhabi asu bhal kotha. Thik ase, lots of you are saying adjective. Bhaskar, Reshma, lots of you are saying. Ankur is saying adjective, right? Borha, Dhitish Mita even saying adjective, Pallavi, right? Nohoy kintu adjective. Kyo nohoy? Adjective or olop agote je moi explain kori disu je adjective or kam to ki? Olop agote je etu bujaisu adjective or kam ki? Noun ba pronoun describe kora. Adjective or kam hoise I eta noun ba pronoun hobdor bikhisto bujabo. Yes or no? Etia apuni muk kok. Ei sentence to junto ami discuss kori asu. Yate very kihok koisu. The essay is very good. Moi to very nilikhake likhibo nwailu hoy neki? Parilu hoy. The essay is good. Eneke to likhi thori opor bhal hoise ase khon. Yes or no? Ta mane etut ki hoy ase? Etu sentence bad diok. Etu sauk moi juntu likhisu. The essay is good. Ki likhisu? Ei essay khon ekhonor kotha likhisu. Ei essay khon etu ki hoy? Etu eta noun hoy. কোনবাই কিবা এখন দিঘলীয়া কিবা এখন লিখিছে এখন কি বুলি কম এছে বুলি কম এটা পাৰ্টিকুলাৰ টপিকৰ ওপৰত যদি কিবা এটা দিঘলীয়াকে লিখিছে সেইখনক এছে বুলি কয় নামাকৰণ কৰি পেলাই এছে কয় ইটস আ নাউন ইয়াৰ বিশিষ্ট বুজাইছো এছেখন কেনেকুৱা হৈছে ভাল হৈছে the essay is good so therefore the word good itself is an adjective yes or no এটো এটা adjective বুলি ক'ব পাৰে আপুনি sir good word to adjective হয় yes 100% it's an adjective now মই আপোনাক অলপমান এটো ডিগ্ৰী তো বঢ়াব বিচাৰিছো এটো অলপ এমফেসিস তো বঢ়াব বিচাৰিছো যে ভাল তো আৰু বেলেগে লিখা আছেও ভাল হৈছে কিন্তু এই ষ্টুডেন্ট জনে যোনখন আছে লিখছে এখন বহুতেই ভাল হৈছে ভালৰ ওপৰত গৈ কব বিচাৰিছো very good মই কম্পাৰিজন কৰিব যোৱা নাই ডিফাৰেন্স তো বুঝক the difference between this essay is better than his or this essay is better than that হেতু হৈছে মই এডজেক্টিভৰ বেসিছত কম্পেয়াৰ কৰি আছো কম্পাৰিজন কৰিছো এইখন আছে আৰু সেইখন আছে ভাল হোৱাৰ ক্ষেত্ৰত তুলনা কৰিছো যে কোনখন বেছি ভাল এইখন বেছি ভাল this essay is better তেতিয়া মই গুডক better বুলি লিখিম than that comparison যদি কৰিছো ভালৰ ক্ষেত্ৰত on the basis of being good but মই comparison কৰা নাই মই ভালেই কৈছো কিন্তু মই অলপ আৰু emphasis দি কথাটো অলপ জোৰ দি কব বিচাৰিছো যে এই এছেখন বহুত ভাল হৈছে কম্পেয়াৰ কৰা নাই কাৰো লগত জাস্ট ইয়াৰ ডিগ্ৰীটো বঢ়াইছো ইয়াৰ মই emphasis টো বঢ়াইছো এক ধৰণে this essay is very good অকল ভাল বুলি কৈ থৈ দিব বিচাৰা নাই বহুত ভাল বুলি কব বিচাৰিছো তেতিয়া মই লিখিম this essay is very good তাৰ মানে the word very ই কিহক emphasis দি আছে কোনটো wordক describe কৰি আছে কোনটো wordক অলপ modulate কৰি আছে বা modify কৰি আছে it is modifying the word good which is what which is an adjective yes or no good to এটা adjective হয় adjective শব্দটো কি modify কৰি আছে so it is acting upon an adjective not upon the noun noun শব্দটো বা pronoun শব্দটোৰ ওপৰত ক্ৰিয়া কৰিলেহে মই হেতুক adjective বুলি কম noun শব্দটোৰ ওপৰত ক্ৰিয়া কৰা নাই ই ক্ৰিয়া কৰি আছে এই বিশেষণীয় শব্দটোৰ ওপৰত ইয়াৰ গুটেই এমফেসিসটো হৈছে ইয়াৰ ওপৰত ইয়াক ইউজ কৰাই হৈছে ইয়াক মডিফাই কৰিবলৈ নহয় গুড ওয়াৰ্ডটো ইউজ কৰা হৈছিল ইয়াক মডিফাই কৰিবলৈ এছেখন কেনেকুৱা বুজাবলৈ তেতিয়া adjective হয় এটো because it's a noun it is describing a noun therefore it is an adjective this word very is not describing a noun it is describing an adjective therefore it is actually not an adjective it's an adverb বুজি পাইছে এতিয়া adverb or difference to বুজি পালে নে একেলে ঠাই ইয়াতে adjective লগত difference to কোড আহে adverbs do not describe nouns and pronouns adjectives describe nouns and pronouns মনত থাকিব adverb or তেনেহলে কামটো কি তাৰ মানে অকল adjective বুজায় হেনেকে বুজিলে আকৌ ভুল হ'ব adverbs অকল adjectives নহয় adverbs function upon adverbs act upon এনেকে লিখি থব পাৰে it acts upon verbs as well অলপ পিছত বেলেগ এক্সাম্পলত verb পাম verb ক্ৰিয়া শব্দৰ ওপৰত ক্ৰিয়া শব্দ এটাক আপুনি মডিফাই কৰিব পাৰে it acts upon adjectives এই মাত্ৰ এটো এক্সাম্পল দেখিলো adjective এটা good adjective টোক আমি very good কৰি দিলো very word টো ইউজ কৰি adjective এটাৰ ওপৰত আমি প্ৰভাৱ পেলাইছো আৰু কেতিয়াবা কেতিয়াবা অন্য adverbৰ কাৰণে আৰু এটা adverb এক্সট্ৰাকে লিখি দিব পাৰি so it also acts upon other adverbs এইটো হৈছে adverbৰ কাম
ডিফাৰেন্সটো এতিয়া এডজেক্টিভৰ লগত বুজি পাইছেনে বেক টু বেক চালে এডভাৰ্বে কিহৰ ওপৰত কাম কৰি আছে এইকেইটাৰ ওপৰত এইকেইটাক ডিফাইন কৰে বা মডিফাই কৰে ভাৰ্ব এডজেক্টিভ এডভাৰ্ব এডজেক্টিভে কিন্তু নাউন আৰু প্ৰনাউনৰ ওপৰতহে ক্ৰিয়া কৰে হি কিন্তু ভাৰ্ব এডজেক্টিভ এডভাৰ্বৰ ওপৰত কাম কৰিব নোৱাৰে সো সেন্টেন্সত যদি আপুনি জাস্ট এইটো চাই যে এইটো শব্দ মোৰ ডাউট লাগিছে এইটো এডজেক্টিভ নে এডভাৰ্ব হয় আপুনি জাস্ট এইটো চাওক এই শব্দটো কিহক ডিফাইন কৰি আছে এই শব্দটোৱে কিহৰ ওপৰত ক্ৰিয়া কৰি আছে এটা নাউন বা এটা প্ৰনাউনৰ লগত নে এটা ভাৰ্ব বা এটা এডজেক্টিভ বা এটা এডভাৰ্বৰ ওপৰত ক্ৰিয়া কৰি আছে এইটোৰ বেচিছতে আপুনি গম পাই যাব ইজ ইট এন এডজেক্টিভ অৰ ইজ ইট এন এডভাৰ্ব ক্লিয়াৰ কনসেপ্ট ক্লিয়াৰ লাইফৰ কাৰণে মনত ৰাখক এইটো বস্তু ইংৰাজীৰ এই কনসেপ্ট বিলাক ইভেন ওয়েস্টাৰ্ণ কান্ট্ৰিজত US UK আপুনি দেখিব ৰাস্তাত গৈ পেলাই মানুহক এনেকে কেতিয়াবা মাইক এটা লৈ পেলাই এনে ফেমিলিৰ কাৰণে সুধে তেওঁলোকেও নাজানে ইংলিশ নেটিভ ইংলিশ স্পিকিং কান্ট্ৰিজৰ মানুহেও কেতিয়াবা নাজানে এডজেক্টিভ এডভাৰ্বৰ ডিফাৰেন্সেছবোৰ কাৰণ বহুত বছৰ আগতে পঢ়ি থৈ দিয়ে স্কুলত থাকোতে তাৰপিছত আৰু লাইফৰ কাৰণে মনতে নকৰে ৰিটাৰ্ণ গৈ পেলাই 30-40 ইয়াৰ্ছৰ মানুহে গৈ পেলাই যেতিয়া ঘপককে এদিন কোনোবাই আহি কোৱেশ্চন সুধি দিয়ে দে অলসো ডোন্ট নো যে এইটো এডজেক্টিভ নে এডভাৰ্ব আপোনাক শিকাই থৈছো আপুনি জানক এক্সামতো কামত আহিব লাইফৰ কাৰণে মনত ৰাখিব এইটো বস্তু ঠিক সো Are you feeling dash better today? Very to any more. কোনটো কারেক্ট অ্যাপ্লিকেশন হ'ব ইয়াতে কোনটো কারেক্ট অ্যাপ্লিকেশন হ'ব ইয়াতে আৰু এইকেইটা ওয়ার্ডস কি হ'ব ইজ ইট এন এডজেক্টিভ অর ইজ ইট এন এডভার্ব হেটো কক এতিয়া এই মাত্ৰ কনসেপ্টটো বুজাই দিলো এতিয়া মোক কক ইয়াতে যোনটো ওয়ার্ড ইউজ কৰিম এইটো এডজেক্টিভ হ'ব নে এডভার্ব হ'ব ইয়াতে যোনটো শব্দ ব্যৱহাৰ কৰিম ব্ল্যাঙ্কটোত এইটো এটা এডজেক্টিভ শব্দ আহিব ইয়াতে নে এডভার্ব শব্দ আহিব সাইমা সব নোট কৰি আছে বঢ়িয়া পিডিএফ টো ডাউনলোড কৰি লব পিডিএফ টো দি দিম আমাৰ টেলিগ্ৰাম গ্ৰুপত বাট ইয়েস যিখিনি বস্তু মই লিখি দি আছো বৰ্ডত সেইখিনি ডেফিনেটলি নোট কৰি গৈ থাকক আৰু মই কৈ থাকোতে যদি কিবা নিজাকে বনাই লৈ বুজাকে লিখি লব বিচাৰিছে হেটো লিখি লব বাট জাস্ট মেক শিওৰ যে একো যাতে ভুলকে বুজি ভুলকে লিখি নলয় কাৰেক্টলি লিখিব ৰেশমাই কৈছে মই খালি ক্যালিফোর্নিয়াৰ এজনিক শিকাই আহিছো ভেৰি কোড ক'ব পাৰি বঢ়িয়া ৰেশমা শিকাব এনেকে নিজৰটো যদি কনসেপ্ট ক্লিয়াৰ থাকে আপুনি বেলেগকো বুজাব পাৰিব হেতুৱেটো লাগে যে কনসেপ্ট ইমান ক্লিয়াৰ হৈ যাব পাৰি হ'ব লাগে যে আপুনি বেলেগ এজন মানুহক ভালকৈ বুজাই দিব পাৰে যে এইটো বস্তু এইটো কাৰণে এনেকে লিখা যায় এনেকে লিখা নাযায় ৰাইট তেতিয়া আপুনি ডিসকাস কৰাটো ভাল ডিসকাস কৰিলে আপুনি নিজে জনা বস্তুটো আৰু নিজৰ লগতে আৰু ভালকে পলিশ হৈ যায় ৰিফাইন হৈ যায় ৰিভাইজ হৈ যায় more লিখি আছে lots of you are going for more are you feeling more better today চাওক ইয়াতে এতিয়া আপোনালোকে কনফিউজনস বিলাক আঁতৰ কৰক হা ক্লাছতে কনফিউজন বোৰ আঁতৰ কৰক চাওক মই কৈছো অলপ আগতে এটা বস্তু যে আপুনি কিছুমান শব্দৰ কাৰণে more লিখিব লগিয়া হয় যেহেতুকে তাৰ এটা কম্পাৰেটিভ ভাৰ্জন নাথাকে যেনেকে ফাস্টৰ কাৰণে মই ফাস্টাৰ লিখিব পাৰো কিন্তু মডাৰ্নৰ কাৰণে মই more মডাৰ্ন লিখিব লগিয়া হয় কাৰণ মডাৰ্নৰ কাৰণে বেলেগকৈ এটা শব্দ নাই দেখিছেনে মডাৰ্নৰ কাৰণে বেলেগকৈ এটা শব্দ নাই ফাস্টৰ কাৰণে এটা বেলেগকে কমপ্লিট শব্দ এটা আছে ফাস্টাৰ বুলি এটা শব্দ আছে ইয়াৰ এটা লগত এটা সম্পূৰ্ণ বেলেগ শব্দই বনি গল ইয়েস ফাস্টৰ পৰাই বনিছে এটো কিন্তু শব্দটো তো বেলেগ ন দুটা বেলেগ এক্সট্ৰা এলফাবেট লাগি আছে দুটা বেলেগ আখৰ লাগি আছে সো এটুত মই মোৰ লিখি লাভ নাই কাৰণ ইয়াৰ এটা নিজাকৈ এটা স্বৰূপ আছে কম্পাৰেটিভ স্বৰূপ এটা আছে তুলনামূলক স্বৰূপ এটা আছে ইয়াৰ তো ইয়াতে মই আৰু মোৰ নিলিখো মডাৰ্নৰ কাৰণে লিখিব লগিয়া হৈছে কাৰণ মডাৰ্নে হয় শব্দটো মডাৰ্ন শব্দটোক মই সলনি কৰি দিব নোৱাৰো ইয়াতে সেইকাৰণে মই আগত এটা বেলেগকৈ এক্সট্ৰাকে এটা ওয়াৰ্ড লিখি ল'ব লাগিছে মোৰ আৰু মডাৰ্নটোক মডাৰ্ন হিচাপে ৰাখিছো মোৰ মডাৰ্ন এই দুটা শব্দ মিলিহে ইয়াৰ তুলনামূলক স্বৰূপটো বনিছে কম্পাৰেটিভ ডিগ্ৰীটো বনিছে এতিয়া এইটো প্ৰশ্নত মই বেটাৰ লিখিছো বেটাৰটো কি তুলনামূলক নহয় নেকি হয় ন কাৰণ গুড ভাল বস্তু এটাক যদি মই দুটা বস্তুৰ মাজত তুলনা কৰি কওঁ তেতিয়া কম যে এইটো হেতুতকৈ বেছি ভাল বেটাৰ হয় আটাইতকৈ ভাল ক'লে বেষ্ট কম There are these three words positive degree বা simple degree comparative degree আৰু superlative degree তিনটাই আছে মোৰ হাতত সো ইয়াতে মই আৰু মোৰ লিখিব নাযাওৱে মোৰ বেটাৰ কিয় কম ভুল হ'ব সো ইয়াতে আপুনি মোৰ লিখিবই নোৱাৰে কাৰণ এটো অলৰেডি comparative degree আছে কিয় আৰু মোৰ লিখিম yes or no বুজি পাইছে মোৰ কিয় লিখিম নিলিখো understand ইয়াতে মই লিখিব লাগিব কালিতকৈ আৰু অকনমানো কিবা বেটাৰ ফিল কৰিছে নে are you feeling any better today are you feeling any better today বুজি পাইছে got it কি তাৰ মানে বেটাৰ যে কৈছো তাৰ মানে কালিতকৈ আজি অকনমানো কিবা বেলেগ ভাল ফিল কৰিছে নে অকনমানো বেটাৰ ফিল কৰিছে নে are you feeling any better today
Understand? এনেকৈ সোধা যাব. And the word any ইয়াতে কি হয় এটো? Adjective নে adverb হেতু কওক এতিয়া মোক. এটো adjective নে adverb? কি হ'ব এটো? Are you feeling any better today? Any word to কি হয়? The word any, what is it? Adjective, adverb কি হ'ব কওক? আজিতো adjective আৰু adverb মাজতে ডিসকাস কৰিছো এই দুটাৰ মাজতে কিবা এটা হ'ব লাগিব. So which is correct? Adjective নে adverb কোনটো হ'ব any বুলি ক'লে? এইটো সেন্টেন্সত চাওক কোনটো ওয়াৰ্ডৰ লগত কি পাৰপাসত ইউজ কৰিছো পাৰপাসটো চাই পেলাই কওক তাৰ পাৰপাসটো চাওক যে ওয়াৰ্ডটো কি পাৰপাসত ইউজ কৰিছে হেতু বেছিজতে গম পাই যাব yes it is an adverb right Reshma Mona Lisa Anindita Ankur yes adverb হ'ব হয়নে কিয় because we are basically using this to describe this adjective better is an adjective শব্দ এটাক যদি মই modify কৰি আছো যে অকল better নহয় are you feeling any better মই এনেকৈ সুধিব পাৰো are you feeling better today চাওক students এটো সুধিব পাৰে are you feeling better today that is also perfectly fine question sentence to perfect আছে মানুহে কেতিয়াবা এটো সুধিবলৈ সুধে any বুলি যে আপুনি সাকি একেবাৰে এদিনতে ভাল পাই যোৱা নাই চাই কিন্তু অকনমান হলেও আগতকৈ better feel কৰিছে নে তেতিয়া আপুনি গৈ সুধিব পাৰে are you feeling any better today কালি আপোনাৰ ইমান ভাল অৱস্থা নাছিলে আজি অকনমান হলেও কিবা ভাল ফিল কৰিছে নে হস্পিটেলত পেশেন্ট এজন আছে আপুনি গৈ সুধিব পাৰে are you feeling any better today যদি এদিন আগতে আপুনি দেখিছে যে তেওঁৰ অৱস্থাটো ইমান ঠিক নাছিল তেতিয়া আপুনি নেক্সট দিনাখন গৈ সুধিব পাৰে are you feeling any better today অকনমান হলেও কিবা ৰিলিফ পাইছে নে হেতু সুধিবলৈ হেতুত এমফাসিসটো দিবলে যে অকনমান হলেও বেটাৰ ফিল কৰিছে নাই হেতু বুজাবলৈ any better এনে যদি are you feeling better today না কালি আপুনি সাকে অলপ কিবা আপোনাৰ প্ৰবলেম আছিল আজিলৈকে তো ঠিক হৈছে সাকে আপুনি are you feeling better today yes or no হেনেকে সুধা যায় ৰাইট মানুহজন বহুত দুখত আছে হস্পিটেলত থাকা বুলিয়ে নহয় মানুহজন এনেও কিবা আপুনি দেখিছে লগ পাইছে বহুত কিবা এটা ট্ৰেজেডি গৈছে মানুহজনৰ দুখত আছে আপুনি নেক্সট টাইম গৈ সুধিব পাৰে যে are you feeling any better today যোৱাকালি আপুনি ফোন কলত মোৰ কথা পাতোতে মই গম পাইছো আপুনি বহুত টেনচনত আছিল are you feeling any better today you are giving emphasis যে আপুনি একেবাৰে ভাল হৈ যোৱাটো মই এক্সপেক্ট কৰি আপোনাক সোধা নাই যে আপুনি আজি একদম পাৰফেক্ট কন্ডিশন আছে বা আপুনি ইমপ্ৰুভ হৈয়ে গৈছে কিন্তু অলপ হলে 1% হলে অলপ কিবা ইমপ্ৰুভমেন্ট আহিছে নে হেতুত এমফাসিসটো দিছে তেতিয়া এনেকৈ সোধা যায় any word to use কৰি বেসিক্যালি adverbs ইউজ কৰো আমি অলপ এমফাসিস দিবলৈ কথাবোৰত বুজি পাইছে so এইটোত adjective to describe কৰিবলৈ ইউজ কৰিছো যেহেতু therefore my word any is an adverb here the word any is an adverb here clear it is describing an adjective answer C question number 7 he dash works on Sundays hard works on Sundays hardly works on Sundays rather works on Sundays much works on Sundays simple answer পটাপট কৈ দিও কি হ'ব আনসারটো simple answer কি হ'ব আনসারটো কৈ দিও মিডল নেগোসিয়েশন স্যার মই any use নকৰিম if I talk with someone but that's the thing আপুনি ইউজ নকৰিব because আপুনি ইউজ টু নহয় এটোৰ লগত মই হেকাৰণে তো ইয়াতে আপোনালোক এনেকৈ সেন্টেন্সেস বিলাক দি আছো এনেকৈ সিচুৱেশনছ বোৰ দি আছো যত আপুনি ইউজ কৰিব পাৰে অপচনছ বোৰ দি গৈ আছো এটো অপচন আছে হেটো অপচন আছে আপোনালোকে অপচনছ বিলাক শিকক তেতিয়াহে আপোনালোকে হেতু বস্তুৰ লগত ফেমিলিয়াৰ হৈ লাহে লাহে ও এটো মই ইউজ কৰিব পাৰো ট্ৰাই কৰি চাও ইউজ কৰি পেলাই হেতু আপোনাৰ ফেমিলিয়াৰাইজ কৰিলে আপুনি হেতু নিজৰ লগত it has become a part of your vocabulary then হেতু আপোনাৰ কাৰণে মই এনেকৈ কয় টাইম টু টাইম তেতিয়া সাগে আৰু কিবা বেলেগ বস্তু থাকিব যোনটো তেতিয়ালৈকে আপুনি শিকা হনে তেতিয়া হেতু ক'ব যে হেতু বস্তু মই মানে এপ্লাই নকৰো কাৰণ মই ইউজ কৰি পোৱা নাই আৰু ইউজ নকৰো হেতু ইমানতকে তাৰছত হেতু যদি লাহে লাহে শিকিলো তেতিয়া আপোনাৰ হেতু কমন হৈ যাব আপোনাৰ কাৰণে তেতিয়া হেতু ইউজ কৰিব ধৰিব that's how you grow আপুনি যদি এটা সীমা বনাই লয় নিজৰ কাৰণে যে মই এখিনি ভিতৰতে থাকি এখিনিকে ইউজ কৰিম সদায় এক্সট্ৰা বস্তু একো ইউজ নকৰো দিস ইজ your comfort zone এটোৰ পৰা যদি অলপ খুজটো বাহিৰত নিদিয়ে গ্ৰোথ নাই growth always happens outside of your comfort zone right so নতুন বস্তু এটা শিকিলে প্ৰথম খোজা লাগিবই খকা খুন্দা হ'বই হেতু একদম নরমাল কথা বাট এডাপ্ট কৰক নিজক হেতুৰ লগত শিকক হেতুৰ পৰা হেতু শিকি আপোনাৰ কমফৰ্ট জোনটো অলপ ডাঙৰ কৰক আগতে যদি এখিনি কমফৰ্ট জোন আছিল এইবিলাক বস্তু লৈকে নাহিছিলে এই আউটসাইড বস্তুখিনিও এতিয়া লাহেকে এডাপ্ট কৰি আপোনাৰ কমফৰ্ট জোনটো এতিয়া আগতকে ডাঙৰ হৈ গ'ল দেখিছেনে তাৰ মানে কি আপুনি গ্ৰো হৈছে মানুহটো দিস ইজ গ্ৰোথ বেসিক্যালি এনেকে আপুনি যিমান আপোনাৰ কমফৰ্ট জোনটো ডাঙৰ কৰিব পাৰিব হিমান গ্ৰোথ আহিব Sir, it should be he works hard on Sundays. Yes, he works hard on Sundays. তাৰমানে তেওঁ ৰবিবাৰে বহুত কষ্ট কৰি কাম কৰে হেতু ক'ব পাৰো আমি আনিদিতা ঠিক আছে আৰু মই এটো ক'ব পাৰো যে তেওঁ সানডে প্ৰায় কাম নকৰে ৰবিবাৰে তেওঁ প্ৰায় কাম নকৰে বেৰ মিনিমাম খিনিহে কৰে মানে হেখিনিও সাগে কোৰ নকৰুকে কৰে তেতিয়া মই ক'ব পাৰো he hardly works on Sundays Sunday তেওঁ নকৰে মোটামুটি কাম নকৰে বুলিয়ে ক'ব পাৰি অকমান কিবা কৰেছে বাট overall মই ক'ব পাৰো তেওঁ ৰবিবাৰে ইমান একো কামে নকৰে he hardly works on Sundays তাৰমানে he barely works on Sundays ইংৰাজীত আৰু এটা শব্দ আছে adverb এটা হেতু হৈছে barely
and that is something you can use instead of hardly, but yate jehetu barely buli koa nai, hardly ke use korim. He hardly works on Sundays. Anita apuni jontu koise, hetu meaning hoise teo Sunday bahut kosto kore. He works hard on Sundays. Kosto kori kaam kore robibare. Hetu eta beleg sentence e boni jabo. That is also correct. Yate eta beleg opposite sense koise je teo Sunday pray kaam nokore. He hardly works on Sundays. Clear? Etu ko bisarisu hardly word to monot rakhok. Ta mane etu situation use kor hardly. Ta mane pray nai mane heneke ko bisarisu. Ebilak aru beleg situation use kor ami agote classes oto paisu fill in the blanks. Yes students, remember jeneke ami moi example koisilu je we had hardly arrived at the station when it started raining. Etu example moi agoteo disu. Ta mane ami station ot just ahi khoj disilu he. Just ahi paisu he matro borkhun dibo dhorile. Enekwa situation ot moi ko paru. We had hardly reached the station. We had barely reached the station. Ji juntu ko bisare when it started raining. Clear? Understood? Clear? Everybody, B is the correct answer here. Kihor logot use hoise heto sai lok. Ami janeke relate kori sai asu. Kamor kotha koisu. Kaam kore ne nokore. Pray nokore. Kaam pray nokore. Moi ei works shobdo du juntu eta ki hoy? Etu eta verb hoy. Etu eta kriya shobdo. এই ক্রিয়া শব্দটোক describe কৰিবলৈ এটো ইউজ কৰিছো তাৰ মানে hardly শব্দটো কি হয় it is an adverb why because it is describing not a noun or a pronoun but a verb আৰু adverb এ আমাৰ verb adjective adverb words describe কৰে yes এই মাত্ৰ verb এটা পাইছো yes এটো এক্সাম্পলত adjective এটা পাইছিলো অলপ পিছত এটা এক্সাম্পল পাম আমি adverb ও থাকিব হেটো চাই লব ঠিক আছে গুটেই কিটা দেখাই দিম কেনেকে কেনেকে এপ্লাই হয় ইয়াতে verb ৰ ইয়াতে adjective ৰ লগত এপ্লাই হৈছিল দেখিছে any better is an adjective any better বুলি লিখিছিলো ইয়াতে verb ৰ লগত এপ্লাই হৈছে hardly works is a verb right next to saw question number 8 my cherry cake wasn't dash a disaster dash I thought it be but it didn't taste anything like my mother's sentence to saw apuni nije kokson answer ইয়াতে কি হ'ব পাৰে options কেটা চাই ল my cherry cake wasn't dash a disaster dash I thought it would be I apostrophe d লিখিছে মানে I had এটো I'd বুলি যে লিখিছে I apostrophe d এটো মিনিং দিছে I had এটো contraction বুলি কয় ইংৰাজীত this is called a contraction মানে যেতিয়া মই এনেকে দীঘলীয়া বস্তুটাক ছুটি কৈ লিখো contractions বুলি কয় এইবিলাকক ওকে এটো মনত ৰাখিব এটোৰ ক্লাস কৰাইছো এদিন আগতে 15-20 মিনিটৰ এটা সেশন লৈছিলো contraction বুজাবলে I'd বুলি এটো এটা contracted form দিছে I hadৰ but it didn't taste anything like my mother's তাৰ মানে মোৰ cherry এই মানুহজনে এটা cherry cake বনাইছে আৰু তেওঁ এক্সপেক্ট কৰিছিল একদম বৰবাদ যাব ডিজাস্টাৰ হ'ব হেতু এটা কিন্তু তেওঁ ভবা হিচাপত ডিজাস্টাৰ হোৱা নাছিল বস্তুটো but at the same time ইমানো ভাল হোৱা নাই যে তেওঁৰ মাকে বনোৱাৰ নিচিনা হৈছে তেওঁ মাকে বনালে তাতকে বহুত ভাল বনায় তাৰ মানে আৰু এও নিজে বহুত লো এক্সপেক্টেশন ৰাখি আছিল নিজৰ ওপৰত যে মই ইমানটো একো ভাল বনাব নোৱাৰিমে একদম বৰবাদ হৈ যাব চাগে কিন্তু হেনেকে বৰবাদো যোৱা নাই বনিছে ভালে বনিছে but তেওঁৰ মাকে বনোৱা সমান ভাল বনা নাই And the correct answer is yes, A. There, my cherry cake wasn't such a disaster as I thought it would be, but it didn't taste anything like my mother's. Clear? Wasn't such a disaster. Enekwa eta disaster nasile, jenekwa moi bhabisilu, as I thought it would be, eneke likha jabo. Clear? A is the answer. Pori sale gom poa jay je this should be the best set of words to fit this. Clear? Next question number 9 to saw. He started to work even dash when he saw his supervisor. Even hurried enough, even more hurriedly, even the most hurried, even so hurriedly that. Kundu correct hobo? Yes, Mandira. Disaster nisna nasil. I mean, it wasn't a complete failure. It was fine. The cake was fine. But it wasn't as good as her mother's, basically. That's what the sentence was going for. He started to work even dash. Ki likhu A, B, C, D, E bhitor kundu correct hobo. Academic Planet going for C. Mandira going for B. Samson going for A. Okay. Nabonita going for B. Deepjyoti more hurriedly. এতিয়া মই এটা বস্তু ইয়াতে কৈ আছো চাই লওক সবে চাই লওক
মই যদি কিবা এটা বস্তুৰ কথা কৈছো ধৰি লওক এপ্ৰোচ এটা মানুহ এজনে এটা সিচুৱেশন কেনেকৈ এপ্ৰোচ কৰে কেনেকৈ আগবাঢ়ে কিবা এটা কাম কৰিবলৈ এইটোক এপ্ৰোচ বুলি কওঁতো ইংৰাজীত এপ্ৰোচ কি বাট বাছি ল'ব কি বাট বাছনি কৰিব বা কি এপ্ৰোচ ল'ব আপুনি সেইটোক আমি এপ্ৰোচ বুলি কওঁ এতিয়া এপ্ৰোচ কওঁতে মই এপ্ৰোচটোক এনেকৈ ক'ব পাৰোঁ ইট ৱাজ এ হাৰিড এপ্ৰোচ তাৰমানে বহুত খকা খুন্দাকে দৌৰাদৌৰিকে কৰা গ'ল কাম এটা মই ক'ব পাৰোঁ খৰধৰকে কৰা গ'ল খকা খুন্দা বুলি নকওঁ বহুত খৰধৰকে বা বহুত দৌৰাদৌৰিকে কৰা গ'ল hurried approach hurried can be used as an adjective তাৰমানে বুজি পাইছে নে hurried can be used as an adjective the word hurried a hurried approach এনেকৈ ক'ব পাৰোঁ এই approach টো এটা noun হয় কেনেকৈ আপুনি approach এটা ল'ব সেই বস্তুটোক আমি approach word use কৰি as a name the process can be called an approach it's a name নামাকৰণ কৰা শব্দ noun এইটোক যদি মই অলপ এইটোক adjective বুজাইছো hurried approach approach টো কেনেকৈ আছিলে খৰধৰ কৰি কৰা হৈছিলে hurried আছিলে hurried is an adjective এইটোক মই এতিয়া adverb ফৰ্মতো লিখিব পাৰোঁ hurriedly কাম এটা কেনেকৈ কৰা গৈছে he এনেকৈ ক'ব পাৰোঁ rushed down the stairs he rushed down the stairs hurriedly এতিয়া মই কিহৰ বিষয়ে কথা পাতি আছো এতিয়া এইটো মই hurriedly বুলি লিখিছো this is an adverb why কাৰণ এতিয়া মই describe কৰিছো এই actionটোত এই ক্ৰিয়াটোক rush যে কৰিলে verb শব্দটোক মই এতিয়া describe কৰিছো কেনেকৈ rush কৰিলে বহুত hurriedly বহুত দৌৰাদৌৰিকৈ তেওঁ দৌৰাদৌৰিকৈ নামি গ'ল stairs কেটাৰে কাৰণ চাগে তেওঁৰ লেট হৈ আছিল সো এনেকুৱা ক্ষেত্ৰত মই তেওঁৰ ক্ৰিয়াটোক describe কৰিবলৈ ক্ৰিয়াটোৰ বিষয়ে অলপ extra information দিবলে মই hurriedly বুলি লিখিছো this is an adverb now coming back to this question তেওঁ already hurriedly কাম কৰি আছিল কিন্তু যেতিয়া তেওঁৰ supervisor জনক তেওঁ দেখা পালে হয় ন বস আহিছে আৰু দৌৰাদৌৰিকে কামবোৰ কৰে হেনেকা হৈ গৈছে সো ইয়াতে he started to work even লিখিছে তাৰ মানে আগতকেও বেছি hurried কে কাম কৰিছে সো hurriedly কাৰণে মই comparative degree to use কৰিছো adverb ৰ ক্ষেত্ৰতো comparative degree use কৰিব পাৰে আপুনি yes adverb ৰ কাৰণেও তুলনা কৰিব পাৰে যে ই hurriedly কাম কৰি আছিল আগতে hurriedly কাম কৰি আছিল supervisor জন অহাৰ পিছত even more hurriedly কাম কৰিলে আগতে যেনেকৈ কাম কৰিছিল আৰু এতিয়াৰ মাজত যদি তুলনা কৰিছাও দুইটাতে দৌৰাদৌৰিকে কাম কৰি আছিল but বছজন অহাৰ পিছত বা বছজনক দেখাৰ পিছত আগতকেও বেছি দৌৰাদৌৰিকে কাম কৰে তুলনা কৰি চালে আগতকে এতিয়া বেছি দৌৰাদৌৰি কৰিছে more hurriedly বুজি পাইছে so therefore he started to work even more hurriedly when he saw his supervisor আৰু ইয়াতে এটা বস্তু চাব এক্সট্ৰা আৰু এটা বস্তু চাওক even more hurriedly যেতিয়া লিখিছো hurriedly itself is an adverb yes or no hurriedly to already an adverb হয় to establish কৰিলো আমি ইয়াতে hurriedly it is an adverb yes আৰু এই adverb টোকে বুজাবলে মই এই wordটো ইউজ কৰিছো adverb টোক মই আৰু অলপ emphasis দিব বিচাৰিছো hurriedly তো কাম কৰি আছিলে আগতকেও বেছি hurriedly more hurriedly so the word more is being used to describe an adverb so adverb ক describe কৰিবলৈ কি word use কৰিব পাৰো adjective use কৰিব নোৱাৰো adverb use কৰিব লাগিব so the word more is also an adverb describing another adverb বুজি পাইছে এইটো মই কৈছিলো যে অলপ পিছত আৰু এটা এক্সাম্পল সাম যত adverb ক describe কৰিব এইটো হয় এতিয়া আমি দেখা পালো কেনেকৈ adverb কিহৰ ওপৰত এক কৰে verb ৰ ওপৰত এক্সাম্পল চালো adjective ৰ ওপৰত এক্সাম্পল চালো এতিয়া আমি adverb কো কেনেকৈ adverb এফেক্ট কৰে হেটো দেখা পালো so all three situations we have studied বুজি পাইছে understand the power of adverbs now আৰু ডিফাৰেন্স টো বুজি পাইছে না adjective ৰ লগত কোন পাৰ্থক্যটো আছে nouns আৰু pronouns ইয়াতে ইনক্লুডেড নাই adverb ৰ ক্ষেত্ৰত nouns pronouns ই হাত লগাব নোৱাৰে nouns pronouns ই হলনি কৰিব নোৱাৰে describe কৰিব নোৱাৰে modify কৰিব নোৱাৰে verb adjective adverb কিন্তু definitely modify কৰিব পাৰিব clear so therefore here the answer will be he started to work even more hurriedly when he saw his supervisor got it number 10 to চাইলো আমি তাৰ পিছত মই প্ৰিভিয়াস ক্লাছৰ যিকিটা মই কোৱেশ্চনছ ডিসকাস কৰিব আপোনালোকক আনসাৰছ দিব কৈছিলো হেকিটা আনসাৰ কিটা কৰিম আৰু কেইটামান প্ৰেক্টিস কোৱেশ্চনছ আজি মই ক্লাছটোৰ পিডিএফ ত দি থম টেলিগ্ৰাম গ্ৰুপত পিডিএফ টো পাব চাও পাৰিব she was dash too rude in her behavior she was dash too rude in her behavior much too rude very too rude rather too rude fairly too rude এটো অলপ ক্ৰিটিক্যাল কোৱেশ্চন এটা দিছো অলপমান কমপ্লেক্স কোৱেশ্চন এটা দিছো ইয়াতে লাষ্টত ক্লাছটো হেক কৰাৰ আগতে সো এইটো চাই লওক এইটোত কি হ'ব আনসাৰটো
What will be the best answer here, students? Fairly adverb. Okay, fairly too rude. Many of you are going for C as well, rather. Correct answer yate hobo, rather. ঠিক আছে? Fairly word to, yes, these are all adverbs. ঠিক আছে? Saurav is saying fairly because it is an adverb. See, these are all adverbs actually. All these four options are adverbs. We do not use fairly in this situation. Fairly kobo pare. It was fairly sunny outside. তাৰমানে ভালেখিনি road asile bahirot. Heneke kobo fairly sunny. All right? But here, she was rather too rude. এইটো মই rather word to কেতিয়া use কৰো জানেনে? যেতিয়া মই এটা preference বুজাও. তাৰমানে মোৰ হিচাপত তেওঁ অলপ বেছিয়ে roughly কলে কথাখিনি বা তেওঁৰ behaviorটো তেওঁৰ ব্যৱহাৰটো অলপ বেছিয়ে rude আছিলে মোৰ হিচাপত. She was rather too rude. Right? মানে ঠিক আছে rude তেওঁ সাগে আছিলে but অলপ লগাতকে বেছিয়ে rude আছিলে. মই মোৰ preference টো কৈছো. মোৰ preference হিচাপে she was rather too rude. Okay? এনেকৈ কৈ আছো. Rather is used to show preference. Okay? যে মোৰ হিচাপত, মোৰ preference হিচাপত, মই যিমানখিনি মানে consider কৰো বা মোৰ perception যোনটো হেতুৰ হিচাপত তে অলপ লগাতকৈ বেছিয়ে rough আছিলে বা rude আছিলে. She was rather too rude. এনেকৈ কম. কাৰণ too লিখিছে. Too rude. মই কবিছে that was too rude. Too মানে হেতু এটা adverb. Too rude. Too itself is an adverb. Rude is an adjective. কাৰণ rude মই মানুহগৰাকী কৈ আছো. But তেওঁৰ behavior to কৈছো. Behavior to rude asle. Behavior is a noun. তেওঁৰ behavior to rude hoy. Right? Kintu kenekwa rude hoy? Too rude. Olop besiye rude. Hetu adjective to olop aru emphasis dibole eta adverb use korisu. Ako adverb to karone aru eta adverb use korisu. Layers ot ase bostu. Rather too rude. This is also an adverb. Je মোৰ preference hisabe olop besiye rude asile bostu. Adverb, adjective. This adverb is describing this adverb is describing this adjective. And this adjective is being used for this noun. समझ में आ रहा है? या कनेक्ट करते करते दिमाग में एक्सीडेंट हो गया है. Right? Simplify it. उल्टा के साउ पड़े. जे ए noun to মই কথা কব বিচাৰিছো তে উল্টা কে চালে বেছি ইজি হয় আসলে. মই হেকাৰণে উল্টা কে চাও. যে আসলে কব বিচাৰিছো behavior to কথা. তেওঁৰ behavior to কথা পাতি আছো. It's a noun. Behavior to কেনেকুৱা? Rude. Behavior noun to describe কৰিবলৈ এটা adjective use কৰিলো. এতিয়া এটো কব বিচাৰিছো অকল rude নহয় অলপ বেছিয়ে rude. তাৰ মানে adjective to কাৰণে মই অলপমান এটা emphasis দিব বিচাৰিছো. Adjective কাৰণে এটা adverb use হ'ব. So to use কৰিছো. এতিয়া মই কব বিচাৰিছো মোৰ preference হিচাপে অলপ বেছি rude হয় এটো. So মোৰ preference to বুজাবলৈ এটা adverb দিছে. She was rather too rude. Another adverb. কাৰণ adverb describe কৰিবলৈ adverb use কৰিব পাৰি. Got it? Yes, এটো অলপ complex আসলে question to. She was rather too rude in her behavior. But I hope বুজি পাইছে. Yes or no মোক জনাব যে বুজি পাইছে না? Monalisha is saying yes sir. বাকি সবে yes, understood? Clear? Got it? So, take a look at these few questions. Number 11, number 12, screenshot যদি লোৱা কাৰবাৰ বিভাগ আছে পটাপট লক screenshot কেটা কাৰণ PDF টো মই Telegram গ্ৰুপত দিয়ে দিম সো screenshot নললেও প্ৰবলেম নাই আপোনালোকে Telegram গ্ৰুপটোত আহি যাওক তাতে পাই যাব মই দেখাই দিছো 11 12 13 14 আৰু 15 এই পাঁচটা কোৱেশ্চন আপোনালোকৰ আজিৰ হোমৱৰ্ক Telegram গ্ৰুপত মই গুডে PDF টো দি দিম যিকিটা কোৱেশ্চন ডিসকাস কৰিছো তাৰে সলভড আনসাৰস দি দিম গ্ৰীন কালাৰ হাইলাইট হৈ থাকিব আনসাৰস কেটা বাকি পাঁচটা কোৱেশ্চন মই আনসাৰস দি নিদিও আপোনালোকে নিজে সলভ কৰিব মই কমেন্টছত আপোনালোকে আনসাৰস কেটা মোক দিব পাৰে কমেন্টছত মই আনসাৰস কেটা চাম এন্ড আই উইল লেট ইউ নো কোন কেটা আনসাৰস আপোনালোক কাৰেক্ট হৈছে যোৱাকালি অলৰেডি কোনবা প্ৰিভিয়াস ক্লাছৰ আনসাৰস কেটা দিছিল তাতো মই অলৰেডি ৰেসপন্স দিয়া আছে এইকিটা আপোনালোকে মোক জনাব আনসাৰস কেটা কি পায় ঠিক আছে এতিয়া মই আপোনালোকক প্ৰিভিয়াস ক্লাছৰ যোন কেটা কোৱেশ্চনস আছিল তাৰে আনসাৰস কেটা ইয়াতে ডিসকাস কৰি দিছো
লাষ্ট ক্লাছত মই আপোনালোকক লাষ্টত ওৱান ৱৰ্ড সাবস্টিটিউশন কোৱেশ্চন কেইটামান দিছিলো আৰু সুধিছিলো এইকেইটা আনসাৰ্স কেইটা কি হয় কমেন্টছত মই ইতিমধ্যে আনসাৰ্স পাইছো ষ্টুডেন্টছৰ পৰা লগালগ ক্লাছৰ পিছতে আনসাৰ্স আহিব ধৰিছিলে এণ্ড আই হেভ চেক দ্য আনসাৰ্স yesterday আজি আকৌ এবাৰ চাম কোনোবা যদি তাৰ পিছত আৰু আনসাৰ্স সাবমিট কৰিছে বাট মই আনসাৰ্স কেইটা ইতিমধ্যে ইয়াতে কৈ দিছো চাই লওক টু বি দ্য এম্বডিমেন্ট অৰ দ্য পাৰফেক্ট এক্সাম্পল অফ সামথিং তাৰ মানে এটা বস্তুৰ আপুনি যদি এম্বডিমেন্টটো হৈ যায় তাৰ মানে সেই বস্তুটোক আপুনি পোৰ্ট্ৰে কৰে ঠিক আছে দ্যাট মিন্স ইউ personify that thing you become the personification of that thing ঠিক আছে got it so therefore ইয়াতে C took answer বুলি কম right say for example Napoleon was the personification of a person with ambition Napoleoner বহুত ambition asile right so কোনবা এজন মানুহ এনেকে ক'ব পাৰে যে he was the embodiment or the personification of ambition তাৰ মানে মানুহ এজনৰ ambition থাকিলে কেনেকুৱা বনি যায় সেই বস্তুটো নেপোলিয়নক চালে পুৰা গম পোৱা যায় ambition বস্তুটো তেওঁৰ পৰা পুৰা গম পোৱা যায় বুজি পোৱা যায় so the person is an embodiment or a personification of ambition হেনেকে ক'ব পাৰিছো এটো ক্ষেত্ৰত embodimentৰ কথা ক'লে বা perfect example of ambition নেপোলিয়নৰ কথা যেনেকে ক'লো ambition বুজাবলৈ নেপোলিয়নক চাব পাৰি perfect example Alexander the Great a perfect example of a man with ambition গোটেই পৃথিৱীখন শাসন কৰিব গৈছিলে Alexander the Great right so those people are perfect examples of ambition or embodiment of ambition or personification of ambition মই ambitionৰ কথা লৈ পেলাই example দিছো যি কোনো বস্তুৰ ক্ষেত্ৰত হ'ব পাৰে so personify is the correct answer got it next number 14 to চাও that which can be interpreted in any way তাৰ মানে যোনটো বস্তু বেলেগ বেলেগ মানুহে বেলেগ বেলেগ ধৰণে হেতু বুজি ল'ব পাৰে ইন্টাৰপ্ৰিটেশনটো সবৰে বেলেগ হ'ব পাৰে এটা স্পেসিফিক ফিক্সড ডিফাইন্ড মিনিং নাই হে বস্তুটোৰ abstract হয় বস্তুটো তাৰ মানে এটা ওয়ার্ডত অন্য এটা ওয়ার্ডত মই abstract বুলি ক'ব পাৰো ঠিক আছে another word you can use is abstract যোনটো অপচনছত দিয়া নাই হেতু ইয়াতে দি দিছো abstract বুলি ক'ব পাৰি এনেকা বস্তু এটা আৰু এটা শব্দ কি ইউজ কৰিব পাৰি এইগিটাৰ ভিতৰত যদি চাবলৈ যাও something which is ambiguous vague would be another word abstract vague or you can say ambiguous ঠিক আছে pronunciation জানিব ambiguous নকব হা ambiguous right ambiguous clear এটা float pronounce কৰিব ambiguous কৰিবলৈ নাযাব ambiguous all right d is the correct answer number 15 last to asle edu the line which a plow cuts in the ground নাঙল এখনে যেতিয়া মাটিত সুসৰি যায় অলপকে মাটি এনেকে খান্দি গৈ থাকে ন এটা লাইন বনি যায় আস বনি যায় মাটিত হে আষ্টক আমি কি বুলি কও it is called কি veil trench furrow trow কোনটো কম এটু ক্ষেত্ৰত since we are talking about farmlands and we are talking about the plow the correct answer will be option C furrow বুলি কয় হেতু ঠিক আছে it's called the furrow trench নকয় trench to হৈছে war টাইমত আপোনালোকে চাব trench খান্দিছিলে হেতু এটা মাটিত এনেকে গাত এটাই হয় কিন্তু হেতু it's a narrow track on the ground just like a furrow but trenches are deeper trench to অলপ দ হয় মানুহ এটা সোমাই যাব পাৰে তাত furrowত মানুহ সোমাই যাব নোৱাৰে তাত আপুনি বীজহে ৰুব পাৰিব right so furrow hobo trench নহয় clear understood so these are all the answers আজিৰ questions কেটা আপোনালোকে answers কেটা comment section জনাব student class to হে কৰা আগতে মই কৈলো বিচাৰিছো SSC CHS ৰ কাৰণে আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে আৰু যোনটো আপোনালোকে কৰিব লাগে since you are students যোনে class to চাইছে ADRE Assam Police DME পৰীক্ষাৰ বাবে same syllabus similar syllabus একেখিনি concepts আপোনালোকৰ আহিব SSC পৰীক্ষাটো SSC CHS টো আপোনালোকে যদি ভালকৈ ADRE কাৰণে প্ৰিপেয়াৰ কৰিছে SSC CHS ৰ কাৰণেও definitely appear কৰি SSC CHS টো ক্ৰ্যাক কৰাৰ এটা ভালেখিনি আপোনালোকৰ capability আছে ability আছে আৰু সম্ভাৱনাটো বহুত হাই যে আপোনালোকে এইটো এক্সাম ক্ৰ্যাক কৰি দিব পাৰিব আৰু জব এটা ল'ব পাৰিব SSC সেন্ট্ৰেল লেভেল এক্সামত আপোনালোকে ক্ৰ্যাক কৰি পেলাই এটা সেন্ট্ৰেল লেভেল জব ল'ব পাৰিব সো ডেফিনেটলি SSC ৰ কাৰণে আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে কৰিবই লাগে আপোনালোকে আমাৰ এই ব্যাচটোৰ বিষয় জানি থক এটো জয়েন কৰিব পাৰিব SSC CHSL ৰামবান ব্যাচ 100+ hours of live classes with recorded facility in the app আৰু লগতে আপোনালোকে এই কোৰ্সটোৰ লগতে ক্লাছেছৰ উপৰিও 831 অল ইন্ডিয়া মক টেষ্ট 831 টা অল ইন্ডিয়া মক টেষ্ট পাই যাব complete ebook kit এটা পাই যাব আৰু PYQs previous year questions ৰ complete bundle এটা পাই যাব এই গুটেখিনি আপোনালোকে এই ব্যাচটোত পাইছে ADRE 2.0 নৰ্থইষ্টৰ প্ৰত্যেকজন ফেকাল্টি এই ব্যাচটোত তেওঁলোকে নিজৰ কমপ্লিট 100% দি আছে SSC ৰ কাৰণে ষ্টুডেন্টছৰ ভাল ৰিজাল্ট অনাবলে 15 মেৰ পৰা এই ব্যাচটোৰ ক্লাছ ষ্টাৰ্ট হ'ব আৰু SSC ইয়াৰ আগতো ADRE 2.0 নৰ্থইষ্টৰ খুবেই ভাল এটা ট্ৰেক ৰেকৰ্ড আছে SSC CGL আৰু GD ৰ নিচিনা পৰীক্ষাত students have cracked the exams and landed jobs in SSC after having taken classes from ADRE 2.0 Northeast. So definitely আপোনালোকে আমাৰ লগত জয়েন কৰক SSC CHS ৰ বাবে আমি ক্লাছ ষ্টাৰ্ট কৰিছো 15 মেৰ পৰা আৰু আপোনালোকে যদি GS ৰ কাৰণে এটা কোৰ্স বিচাৰি আছে কুনাল স্যাৰ জুৰি মেম আৰু গীতাঞ্জলি মেমে আপোনালোকৰ বাবে লৈছে the লাচিত batch 2.0 the second edition of the লাচিত batch first batch টো খুবেই ভাল গৈছিল ষ্টুডেন্টছৰ কাৰণে বহুতে উপকাৰী আছিল এই ব্যাচটো কাৰণ GS টো এটা এনেকা সাবজেক্ট যোনটো বহুত ভাষ্ট হয় কি পঢ়িব লাগে কি পঢ়িব নালাগে হেতু এটা বহুত কনফিউজন থাকে ষ্টুডেন্টছৰ ফিল্টাৰ কৰোতে বহুত অসুবিধা হয় আগতিয়াল বস্তুখিনি অলাগতিয়াল বস্তুৰ পৰা এই গুটেই গাইডেন্স মেন্টৰশিপ আৰু আপোনালোকৰ লগত 2000+
most important exam based MCQs লৈ পেলাই আহি আছে Kunal sir, Juri ma'am, Gitanjali ma'am, Lachit batch 2.0 to loi pelai. Comprehensive GS or a complete batch. So that apnaloke live classes paisabo with recorded facility in the app. Daily practice papers, weekly mock tests, aru complete ebook bundle eta. 21 May pura a Lachit batch 2.0 start hoise. Hunkale join korok, ATI join korok, ADRE 2.0 app apnaloke gute courses kita paisabo. App link is in the description box below this video. Our Google Play Store, Apple Store dio tate ADRE 2.0 type koro app to paisabo. Y577 code to likhi rakhok. A code to use kori apnaloke apply coupon code Y577 type kori dile. Courses join kore, you will get the lowest price, highest discounted price to apnaloke paisabo. A code to apply kore. So mo code to likhi rakhok. Etu mo faculty code hoy Y577 kyunki padhenge sath sath with Shubham sir's code Y577. Courses bahire jodi apnaloke amar kiba kitab mock test বা practice papers লয় Y577 কোডটোৱে ইউজ কৰিব লাষ্টত জাস্ট S এলফাবেটটো এড কৰি Y577 S বুলি ইউজ কৰিব তেতিয়া কোৰ্সৰ বাহিৰে যেতিয়া আপোনালোকে কিতাপ মক টেষ্ট বুক কিটছ বা প্ৰেক্টিস পেপাৰছ লয় তাতো ডিসকাউন্টেড ৰেটস পাই যাব সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰলৈকে আমাৰ ইংৰাজী ক্লাसेছ জয়েন কৰিব লগ পাম প্ৰত্যেক সন্ধিয়া সোমবাৰ পৰা শনিবাৰ 5টা বজাত ইংৰাজী ক্লাছেছ লৈ পেলাই উইথ মি শুভম সৰ ইয়ৰ ইংলিশ ফেকাল্টি ভিডিওটো যদি ভাল পাইছে ক্লাছটো যদি ভাল পাইছে ডেফিনেটলি লাইক বাটনটো হিট কৰি দিব যোৱাৰ আগতে হিট দ্য লাইক বাটন সাপোৰ্টটো দেখাব আপোনালোকৰ এনডিএছ শেয়াৰ কৰিব সেশনটো কমেন্ট সেকশন মোক জনাব লাষ্টৰ 5টা কোৱেশ্চন আনসাৰ্স কিটা আজি ক্লাছটো আৰু সাবস্ক্ৰাইব কৰা নাই চেনেললৈ তলত ৰঙা সাবস্ক্ৰাইব বাটনটো লিখি আছে স্মাsh that subscribe button and stay tuned to ADRE 2.0 Northeast পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা লগ পাম নেক্সট ক্লাছত এভৰিবডি টিল দেন টেক কেয়াৰ